বগী নদীত গুৰ্খা জনগোষ্ঠীৰ পৰম্পৰাগত নৱমী পূজা পালন। আজি মহানৱমী পূজা। পূজাৰ বেদীত প্ৰতিষ্ঠিত নৱমীৰ দেৱীৰ পূজা অৰ্চনা কৰিবলৈ ৰাজ্যৰ চৌদিশত থকা পূজা মণ্ডপত ভক্ত দৰ্শনাৰ্থীসকলৰ সমাগমে লোকে লোকাৰণ্য পূজা মণ্ডপসমূহ ঢাক ঢোলৰ তালে তালে সকলো পূজা মণ্ডপসমূহত গতানুগতিকভাৱে আৰতি পূজা অৰ্চনাৰে দেৱী দুৰ্গাক আৰাধনা কৰা দেখা গৈছে। কিন্তু ইয়াৰ ব্যতিক্ৰম পৰিলক্ষিত হৈছে লখিমপুৰ জিলাৰ চিয়াজুলি অঞ্চলৰ দীৰ্ঘা মাজগাঁও পূজা মণ্ডপত। ৰাধাকৃষ্ণ মন্দিৰ চৌহদত আজি নৱমীৰ পূজাত দেখা গ'ল এক পৃথক দৃশ্য। সম্পূৰ্ণ গুৰ্খা জনগোষ্ঠীয় পৰম্পৰাৰে আয়োজিত পূজাত দুপৰীয়া সময়ত নৱদুৰ্গাক আহ্বান কৰি হোমযজ্ঞ আৰম্ভ কৰাৰ পিছতেই অনুষ্ঠিত হোৱা নৱদুৰ্গাৰ পূজাত পূজাৰ বেদীত প্ৰতিষ্ঠিত প্ৰতিমাৰ দেৱীৰ সলনি নগৰাকী দেৱকন্যাক নৱদুৰ্গাৰূপে সজাই সম্পূৰ্ণ বৈদিক পৰম্পৰাৰে পূজা পাতল কৰি চৰণ ধুৱাই ভূমিষ্ঠ ভোজন কৰাই দান দক্ষিণাৰে সন্তুষ্ট কৰে ভক্তপ্ৰাণ ৰাইজে। এয়া গুৰ্খা জনগোষ্ঠীয় লোকসকলৰ ঐতিহাসিক পৰম্পৰা, যি সময়ত সমগ্ৰ বিশ্বতে আজি নাৰী জাতিক বিভিন্ন ধৰণে প্ৰতাৰিত কৰি অহা হৈছে। তেনে সময়তে কিন্তু নাৰীক দেৱী জ্ঞান কৰি পূজা পাতল কৰি গুৰ্খা জনগোষ্ঠীৰ এই লোকসকলে নিজৰ পৰম্পৰা ৰক্ষা কৰাৰ লগতে সমাজৰ প্ৰতি এক মহান বাৰ্তা কঢ়িয়াই আনিছে। লখিমপুৰৰ পৰা ভুৱন গৌতম, ৰিপৰ্ট ডিকে নিউজ এনি আসাম। দুর্গা পূজা উদযাপন কমিটির এই প্রথম পূজার স্থলী আজি আমি নবমী দিনা বিভিন্ন পূজা বৈদিক পূজা মন্ত্র নীতি নিয়মে পূজা সম্পন্ন করে যজ্ঞ সম্পন্ন করে আমি এতিয়া ন পুখুরীবিল যেখানে দুই বছর বা দশ বছর শিশু কন্যা নে কিশোরী শিশু কন্যাবিলাক দেৱকন্যাবিলাক আমি তেখেতক পূজা অর্চনা করে দেবীর আকার রূপত আমি গণ্য করে তেখেতক নবমী দিন ন দেব শিশু শিশু নবদুর্গা রূপত পূজা করে তেখেতক বিভিন্ন ধরনের সাজপাৰে সুসজ্জিত করে আমি পূজা করছো। আজি আমার দীর্ঘা মাজগাঁও রাধাকৃষ্ণ মন্দিরের প্রাঙ্গণত আমি এবার দেবী শ্রী শ্রী দুর্গা দেবীর উৎসব পালন করছো। গতি আজি নবমী দিন, আজি নবমী দিনাখন আমার রাতেপর এতালেক আমার বর্তমান নকন্যার পূজা চলি আছে। গতি আমি এটা নকন্যাসকলক বহাই মেলে আমার যে পরম্পরা চলি আহিছে সেই পরম্পরা রক্ষা করে আমি আজি নকন্যাসকলক আমি যথাশক্তি আমি বস্ত্র খাদ্য অর্থ আদিক সন্তুষ্ট করবলে লৈছো। আর এই আমার আমি ভাবিছো বা আমার পরম্পরা আছে যেহেতু নারী সকলক আমি দেবীর মর্যাদা দিই সেখানে আজির এই কার্যসূচী বর্তমান সম্পন্ন হয়েছে।